অভিনেতা নয়ননীলিমে কাৰোবাক প্ৰেমৰ প্ৰস্তাৱ দি আহিছিল নেকি? এতিয়া নয়ননীলিমৰ প্ৰেমিকাই আনিছে নয়ননীলিমৰ ওপৰত অভিযোগ। নিজৰ মুখেৰে এই অভিযোগ বৰ্ণনা কৰিছে ছ'চিয়েল মিডিয়াত। এই ভিডিঅ'টো বনাব লৈছোঁ আজি কেইদিনমান ধৰি মোৰ মনত কিছুমান কথাই বৰকৈ আমনি কৰি আছে। মই ভালকৈ খাব পাৰিছোঁ না, মই ভালকৈ শুব পাৰিছোঁ? মোৰ এক্সামো চলি আছে, এক্সামতো মই কোনো ধৰণৰ মন দিব পৰা নাই। ভাবিলোঁ আপোনালোকৰ আগত মই কথাখিনি শ্বেয়াৰ কৰোঁ। আজি কেইদিনমান আগতে ছ'চিয়েল মিডিয়াৰ যোগেদি এটা ভিডিঅ' ভাইৰেল হৈছিলে যে নয়ননীলিমৰ মাতৃয়ে তেখেতৰ কাৰণে কইনা বিচাৰি থকা। সেইটো শুনিয়ে মই আচলতে ভিডিঅ'টো বনালোঁ। আজি প্ৰায় এক ডেৰ বছৰ আগতে, আচলতে দুবছৰৰ পৰা হ'ল, তেখেতক এটা মিউজিকেল ফিল্মৰ শ্বুটিঙত লগ পাইছিলোঁ। তেখেতৰ লগত একেলগে কাম কৰিছিলোঁ আৰু তেখেতৰ যোনখন বন্ধু মুভি, সেই মুভি প্ৰমোশ্যনতো মই তেখেতৰ লগতে আছিলোঁ। আমাৰ মাজত আচলতে এটা ভাল বণ্ডিং হৈছিলে। ভাবিছিলোঁ আমাৰ ৰিলেশ্যনটো আগুৱাই গ'ল হয়, কিন্তু বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।